প্লেলিস্টটো চাই আপোনালোকে কমেন্ট কৰি নিশ্চয় জনাব। তো ফাইনালি এয়া বুট দালি অলপ লৈ ললো। তো এতিয়া বাকিখিনি মাক মই দি দিছো আৰু মানুহগৰাকীক দি দিছো মোবাইলটো ধুনীয়াকে তেওঁলোকে কব। বুট দালিখিনি এখন পেনত ভালদৰে ভাজি ল'ব লাগিব। এইখিনি ভজা হ'ল আৰু এতিয়া পিচি ল'ব লাগিব। পিচি লওঁ, ৰঙাকৈ ভাজিলোঁ। এতিয়া গেছত পেনখন পাতিছোঁ আৰু ইয়াতে অলপ ঘিউ দিছোঁ। আৰু এয়া বুট দালিখিনি, ভজা বুট দালিখিনি গুড়ি কৰিয়ে ল'লোঁ। এতিয়া বুট দালি গুড়িখিনি দি দিলোঁ তেলতে। এতিয়া এইখিনি গুড়িখিনি ভালদৰে ভজা হৈ গ'ল আৰু এইটো বাতিৰে এবাতি মই চেনি ল'লোঁ আৰু চেনিখিনি ইয়াতে দি দিছোঁ। এতিয়া চেনিখিনিও ভালদৰে মিহলাই ল'ব লাগিব। এতিয়া দিলোঁ ইলাইচি গুড়ি, ভালদৰে ভজা হৈ গ'ল। এতিয়া গৰম পানী দিছোঁ, লাহে লাহে দি থাকিব, একেবাৰতে গোটেইখিনি দিবও নালাগে। এতিয়া ইয়াতে বাচন এখন লৈছোঁ আৰু ইয়াতে অলপ ঘিউ সানি দিছোঁ আৰু এয়া ভাজিও থকা হৈছে। দেখিছেই কেনেকুৱা হৈছে। আৰু এইখিনি এতিয়া হৈ গ'ল, গোটেইখিনি এয়া বাচনৰ ওপৰত দি দিলোঁ আৰু এতিয়া বাতিটো পিছফালে অলপ ঘিউ লগাই এনেদৰে সানি দিলে ধুনীয়াকৈ সমান হৈ পৰিব। আৰু ইয়াৰ ওপৰতে অলপ কাজু আৰু কাঠবাদাম দি দিছোঁ। এতিয়া এয়া হৈ গ'ল ফিনিচিং আৰু এতিয়া এঘণ্টামান মই ফ্ৰিজত ৰাখিম। তাৰপাছতে কাটিব লাগিব, অলপ টান হ'ব লাগিব। চাই ল'ব কিমানটো টান হয়, মই এঘণ্টাই ৰাখিম। এঘণ্টাৰ পাছত ফ্ৰিজৰ পৰা উলিয়ালোঁ আৰু মই এনেদৰে কাটি ল'লোঁ, টানো হৈ গ'ল। আৰু এতিয়া আপোনালোকক উলিয়াই দেখাম কেনেকুৱা হৈছে, চাই থাকিব। ফাইনেলি হৈ গ'ল বুট দালিৰ পৰা বনোৱা বৰফি। কেনেকুৱা হ'ল দেখিলে, মই একেবাৰে চিম্পুলকৈ বনাই দেখালোঁ। হোটেলতো পায় কিন্তু মই অলপ বেলেগ ধৰণে বনাই দেখালোঁ। আৰু আপোনালোকৰ যদি ভাল লাগে তেন্তে আপোনালোকেও এবাৰ বনাই খাই চাব পাৰিব। তেন্তে ধন্যবাদ থাকিল, আকৌ এটি নতুন ভিডিঅ' লগ পোৱাৰ আশাৰে মই আপোনাক ধন্যবাদ। ফাইনেলি কমপ্লিটেড আমাৰ এই বুটৰ পৰা বনোৱা বৰফিটো। তো আপোনালোকে নিশ্চয় বনাই নিজে ঘৰত খাই চাব। তো একদম স্পেচিয়েল ডিছ, কেনেকুৱা পালে ক'ব কমেণ্টত। ফাইনেলি আমাৰ বুটৰ পৰা বনোৱা যিটো আছিলে বৰফিটোতো অলৰেডি হৈ গ'ল। তো এয়া চব লগতে মা আৰু মানুহগৰাকী আছে, আমি তিনিটাই মিলি পেলাই বনালোঁ ধুনীয়াকৈ। তো আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব, কমেণ্টত জনাব। তো লগতে মাহঁতৰ চেনেলটো আছে যিহেতু মই আপোনালোকে গম পাই মই আগতো এবাৰ গৈছিলোঁ। তো মাহঁতে ধুনীয়াকৈ ৰেচিপি বনাই থাকে, হাউ বই পাকঘৰ চেনেলটোৰ নাম আছে। তো আপোনালোকে মই ডেচক্ৰিপশ্যনত মই লিংকটো দি দিম, আপোনালোকে গৈ পেলাই চাৰ্জ কৰিব আৰু চবেই ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখি। তো আজি এটা ধুনীয়া স্পেচিয়েল আমি ডিছ তিনিজনে মিলি পেলাই বনালোঁ, মোৰ ষ্টাইলত বিশেষকৈ। আৰু মই দুয়োটা নাম ক'ব পৰা নাই ভালকৈ আৰু মাহঁতে যিহেতু নামবিলাক জানে, তো মাহঁতে জানে কাৰণে মাহঁতক মই ক'ব দিছোঁ আৰু মানুহগৰাকীয়ে কৈ আছে। তো ধুনীয়াকৈ ডিছটো আপোনালোকে চাব আৰু নিজে ঘৰত বনাই খাব। তো তেন্তে ভিডিঅ'টো আজি সমাপ্ত কৰোঁ। ধন্যবাদ, জয় অসম।